ব্লিংক কৰি আছে যিয়ে মই ইয়াৰ ক্ৰছ কৰিলোঁ আপুনি দেখিছে ব্ৰাইটটো কমি গৈছে একবাৰে টোটেলি অফ হৈ গৈছে চাওক অফ হৈ গৈছে মানে আমাৰ তাৰটো এইখিনি ডিছকানেক্ট আছে সেইকাৰণে অফ হৈ গৈছে নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে প্ৰদীপ মেকানিক তো আজি এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত তো আজিৰ ভিডিঅ'ৰ টপিকটো আপোনালোকে যিহেতু থাম্বনেইলত চায়ে লৈছে যে আমি এটা ৱায়াৰলেছ বা ৱাইফাই বা মেজিক টেষ্টাৰ এটা বনাব ওলাইছোঁ আপোনাৰ এইটো ৱাইফাই বা মেজিক টেষ্টাৰটো বহুত ধৰণে বা বহুত ইউজফুল এজ এ গেজেট হিচাপে আপুনি ব্যৱহাৰ কৰিব পাৰিব আপুনি বহুত ধৰণে কাম কৰিব পাৰিব বেচিকেলি আপোনাৰ এটা নৰ্মেল টেষ্টাৰে কি কৰে আমি এনেকা আপোনাৰ টাৰ্মিনেলৰ ভিতৰত বা কোনো তার বা কোনো বৰ্ডত এনেকৈ সোমাই চাওঁ যে কোনটো ফেজ বা কোনটো নিউট্ৰেল য'ত আপোনাৰ লাইট ব্লিংক কৰিব তাতে আমি এনেকৈ চেক কৰিব পাৰিম কিন্তু আমি এই যোনটো এই টেষ্টাৰটো দিয়ে আপোনাৰ ৱেৰত ক'ৰবাত ডিফেক্ট আছে না ক'ৰবাত পাৱাৰ পাইছে নাই ক'ৰবাত ডিছকানেক্ট আছে নাই এইটো চেক কৰিব নোৱাৰিম তো আমি আজি এইটোৰ ওপৰতে এটা ডিভাইচ বনাম যে আমি টাৰ্মিনেল টাচ নকৰাকৈ টেষ্টাৰৰ আপোনাৰ যিকোনো ৱায়াৰৰ ওপৰেদি বা ৱালৰ ওপৰত কনচিল যিবিলাক ৱায়াৰিং থাকে বা বৰ্ডৰ ওপৰত যিবিলাক ৱায়াৰিং থাকে টেষ্টাৰটো ওচৰতে নিলে তাতে পাৱাৰ আছে নাই চেক কৰিবৰ কাৰণে সেনেকুৱা এটা টেষ্টাৰ বনাম তাকে বনাব ওলাইছোঁ বলক পটককৈ ভিডিঅ'টো আৰম্ভ কৰোঁ ৱাইফাই টেষ্টাৰ বা আপোনাৰ মেজিক টেষ্টাৰ বনাবলৈ আমি এনেকুৱা টেষ্টাৰ লৈ ল'ম যিকোনো টেষ্টাৰ একচুৱেলি যিকোনো নহয় আপোনালোকে এনেকুৱা টেষ্টাৰ নল'ব যেনেকৈ দেখা পাইছে মোৰ হাতত য়েল্ল' কালাৰ এণ্ড হোৱাইট কালাৰৰ টেষ্টাৰ আছে য়েল্ল' কালাৰটো টেপৰীয়া টেষ্টাৰ এইটো সহজে আপুনি মাৰ্কেটত পোৱা যাব এই নৰ্মেল টেষ্টাৰটো সহজে পোৱা যায় কিন্তু এনেকুৱা টেষ্টাৰ নল'ব য'ত এনেকুৱা টাপৰীয়া টেষ্টাৰ নল'ব য'ত আপোনাৰ মানে আমাৰ চাৰ্কিটটো ফিট কৰিব অসুবিধা হয় চাব পাৰে মই এনেকৈ ফিট কৰিছিলোঁ কিন্তু ইয়াতে জোৰবস্তি সোমোৱাৰ কাৰণে ই ভিতৰতে ফাঁচি থাকিলে ওলাই নাহিল এনেকুৱাভাৱে চাৰ্কিটটোৰ ভিতৰত ফাঁচি থাকিলে আৰু ওলাই নাহিল আৰু মোৰ টেষ্টাৰটো বেয়া হৈ গ'ল তো মই এইটো টেষ্টাৰ কোনো কামৰ নহয় এতিয়া মই এইটো চাইডত ৰাখিছোঁ এনেকুৱা টেষ্টাৰ এটা লৈ লৈছোঁ এইটো মাৰ্কেটত সহজে পোৱা যায় একচুৱেলি সেইটো টেষ্টাৰতকৈ এইটো প্ৰাইচটো কম হয় এইটো 20 টকাতে পোৱা যায় তো আমি এতিয়া এইটো টেষ্টাৰ লৈ ল'ম ইয়াৰ ওপৰৰ ভিতৰত ডিভাইচটো ফিট কৰিম তো আমাৰ এই ডিভাইচটো বনাবলৈ কি লাগিব আমাক এনেকুৱা NPN ট্ৰানজিষ্টাৰ দুটা লাগিব যাৰ নাম্বাৰ হৈছে আপোনাৰ 547 এইটো কমন আপোনাৰ ট্ৰানজিষ্টাৰ হয় এইটো বেছিভাগ প্ৰজেক্টতে ইউজ হয় আৰু মোৰ সব ভিডিঅ'তে এইটো বেছিভাগ ইউজ হৈছে এইকাৰণে মই ইয়াতে এলইডি লম এলইডিটো মই ইয়াতে ফিক্স কৰিব চেষ্টা কৰিম আপুনি পাৰিলে যিকোনো কালাৰৰ এলইডি ল'ব পাৰে যেটো সাৰ্কিটটো সৰু হ'ব বেটাৰীটো সৰু হ'ব সেইকাৰণে মই ৰেড কালাৰে লৈছোঁ ৰেড কালাৰ কম পাৱাৰটো অন হৈছে আমি এটা ল'ম আমাৰ এতিয়া আমি এটা ল'ম আমাৰ চাৰ্কিটটো অন কৰিব হ'লে তাক পাৱাৰ দিব লাগে পাৱাৰ দিব হ'লে চাৰ্কিটটো পাৱাৰ ল'ব আপোনাৰ 3.7 ভোল্ট 3.7 ভোল্টৰ কাৰণে মই এনেকুৱা বেটাৰী এটা লৈ ল'ম সৰু বেটাৰী কাৰণ যিমানে সৰু হ'ব তেতিয়া সিমানে আপোনাৰ টেষ্টাৰৰ ভিতৰত সেইটো সোমাই যাব নহ'লে আমাৰ চাৰ্কিটটো ডাঙৰ হ'লে আমি টেষ্টাৰৰ ভিতৰত ভৰাব নোৱাৰিম সেইকাৰণে আমি মোৰ তাত এইকেইটা আছে এইকেইটাৰ ভিতৰত মই এইটো ল'ম আপোনালোকে হয়তো হাতৰ ঘড়ীত যোনটো বেটাৰী পোৱা যায় আপুনি সেইটো ইউজ কৰিব পাৰে সৰু যোনকেইটা আপোনাৰ টেবলেটৰ নিচিনা বেটাৰী পোৱা যায় তিনিটা আপুনি প্লাছ মাইনাছ কৰি দিলে আপোনাৰ 3.7 ভোল্ট ওলাই যাব মোৰ তাত এইটো আছে মই এইটো লৈ ল'ম তো এতিয়া আমি কানেকশ্যন কৰাৰ আগতে আপোনালোকক মই ডায়াগ্ৰাম বুজাই দিওঁ আপোনালোকে ডায়াগ্ৰামটো ভালকৈ চাই ল'ব কাৰণ কানেকশ্যনত আপুনি যিমানখিনি শিকিব ডায়াগ্ৰামত তাতকৈ বেছি শিকিব পাৰিব তো বলক আমি ডায়াগ্ৰামটো প্ৰথমে চাই লওঁ আপোনালোকে প্ৰথমে ডায়াগ্ৰামটো বুজি লওক ট্ৰানজিষ্টাৰ দুটা এটা উল্টা ল'ব এটা চিধা ল'ব চিধা এটা উল্টা এটা চিধা এনেকৈ লৈ ল'ব তে মই ইয়াতে আপোনালোকক ড্ৰ কৰি দেখাইছোঁ এইটো আপোনাৰ ট্ৰানজিষ্টাৰ কেইটা এটা উল্টা ল'ব এটা চিধা ল'ব ধৰি লওক এইটো আপুনি চিধা লৈছে এইটো সন্মুখৰ ফালৰটো লৈছে ধৰি লওক ইয়াতে নাম্বাৰ লিখা আছে 547 এইটো উল্টা লিখা আছে এইটো পুৰা ব্লেক আৰু এইটো 1 নম্বৰ এইটো 2 নম্বৰ মানি লওক তাৰপিছত ইয়াৰে আপোনাৰ এইটো কালেক্টৰ এইটো চিধা যিহেতু এইটো কালেক্টৰ এইটো বেছ এইটো এমিটাৰ চেম ইয়াৰো এইটো এমিটাৰ হ'ব এইটো বেছ হ'ব এইটো কালেক্টৰ হ'ব তো ফাৰ্ষ্ট অফ অল আমি কি কৰিম প্ৰথম আৰু ছেকেণ্ডৰ যোনটো কালেক্টৰ পইণ্ট থাকিব সেইটোত আমি 1 লক কৰি দিম কাৰণ আপোনাৰ কালেক্টৰ দুটা সিমিলাৰ হৈ যাব আৰু আপুনি প্ৰথমটোৰ যোনটো হ'ব এই প্ৰথমটোৰ আপুনি ফাৰ্ষ্ট ওপৰত যোনটো আপোনাৰ ট্ৰানজিষ্টাৰ থাকিব সেইটোৰে কালেক্টৰটো এনেকৈ চিধাভাৱে ধৰিব
সেকেন্ডত আপোনাৰ হ'ব ইয়াৰে যোনটো আপোনাৰ প্ৰথম ট্ৰানজিষ্টাৰৰ আৰু সেকেন্ড ট্ৰানজিষ্টাৰৰ আপোনাৰ এমিটাৰ এক লগত কানেকশ্যন কৰি দিব তাৰপিছত আমাৰ ইয়াৰে সেকেন্ড ট্ৰানজিষ্টাৰৰ যোনটো বেছ থাকিব সেইটো আমি এণ্টেনা হিচাপে ইউজ কৰিম আৰু এইটো আপোনাৰ পইণ্ট থাকি যাব এতিয়া আমি ল'ম এলইডিটো ল'ম এলইডি দুটা পইণ্ট থাকে তো ওপৰটো মাইনাছ ধৰিলোঁ এইটো প্লাছ থাকিলোঁ আৰু ল'লোঁ বেটাৰীটো এইফালে প্লাছ এফালে মাইনাছ তো কালেক্টৰৰ আপোনাৰ যোনটো কমন থাকিব কালেক্টৰৰ এটা তাৰ লগত কানেকশ্যন হয় আপোনাৰ এলইডিৰ মাইনাছ পইণ্টত লাগি যাব আৰু এইটো যোনটো আপোনাৰ বেটাৰী যোনটো পজিটিভ থাকিব এলইডিৰ পজিটিভত লাগি যাব সেকেন্ড আমাৰ তাত পিন এটা থাকি গ'ল প্ৰথম ট্ৰানজিষ্টাৰ বা সন্মুখৰ ট্ৰানজিষ্টাৰটোৰ যোনটো এমিটাৰৰ কানেকশ্যনটো আপোনাৰ বেটাৰী মাইনাছ পইণ্টত লাগি যাব তো এইখিনি সহজ একদম পুৰা কানেকশ্যনখিনি পুৰা সহজ এইটো যদি আপুনি এনেকুৱা টাইপৰ কানেকশ্যন কৰিলে আপোনাৰ মেজিক টেষ্টাৰ বা ৱাইফাই টেষ্টাৰ ৰেডি হ'ব বলক এতিয়া প্ৰেক্টিকেলি কৰোঁ এতিয়া আমি প্ৰেক্টিকেলি কানেকশ্যন কৰিম আৰু যিমান পাৰিম চাৰ্কিটটো সৰু বনাব চেষ্টা কৰিম কাৰণ টেষ্টাৰৰ ভিতৰত আপোনাৰ বহিব লাগিব তো এনেকৈ আপুনি লৈ ল'ব ট্ৰানজিষ্টাৰ দুটা তো এইটো ট্ৰানজিষ্টাৰ যোনটো আপোনাৰ মাজৰ বেছ পইণ্টটো থাকিব এইটো আপুনি উল্টা কৰি ল'ব এনেকৈ উল্টা কৰি ল'ব তাৰপিছত কি কৰিব আপোনাৰ যোনটো এইটো আপোনাৰ সেকেন্ডৰ আমি ইয়াতে আপুনি ডায়াগ্ৰামৰ সেকেন্ডত আমি কি কৰিছোঁ সেকেন্ড ট্ৰানজিষ্টাৰৰ আপোনাৰ এইটো চাই ল'ব পাৰে তেনে এণ্টেনা বনাইছোঁ তে এইটো হিচাপত ক'ব গ'লে ইয়াৰে আপোনাৰ এইটো এক নম্বৰটো যদি আপুনি এনেকৈ ধৰে তেতিয়াহ'লে ইয়াৰে পইণ্টটো আপোনাৰ বেছ হয় তলৰটো আপোনাৰ এক নম্বৰ হ'ব তলৰ এই পিনটো বেছ হ'ব এইটোৰ আৰু এইটো 2 নম্বৰৰ এইটো বেছ হ'ব এই বেছ দুটা কানেকশ্যন কৰি ল'ব ইয়াৰে এক্সট্ৰা পিনখিনি আমি কাটি লৈছোঁ তো এক্সট্ৰা পিনখিনি কটাৰ পিছত এতিয়া হ'ব আপোনাৰ যে সেকেন্ড নম্বৰৰ এমিটাৰ আৰু ফাৰ্ষ্ট নম্বৰৰ বেছটো একেলগে কানেকশ্যন হ'ব তো আমি এইটো কৈছিলোঁ সেকেন্ড নম্বৰ হয় ইয়াৰ এটা পিনে বাচি আছে তো এইটো আপোনাৰ হ'ব এমিটাৰ তো এইটো এমিটাৰ আৰু ইয়াৰে এইটো বেষ্ট হয় তো এতিয়া কি কৰে এইটো আপোনাৰ ইয়াৰ লগত কানেকশ্যন কৰি দিম পজিটিভ এইটো নেগেটিভ কাৰণ এইটো সৰু হয় যদি আমি কাটি দিওঁ সৰু কৰি দিওঁ আপুনি কেনেকৈ গম পাব তাৰ কাৰণে মই কৈছোঁ এলইডিৰ আপোনাৰ যোনটো ভিতৰৰ এৰিয়া চাব এই ভিতৰৰ এৰিয়াখিনি চাব যে নেগেটিভৰ যোনটো আপোনাৰ টাৰ্মিনেল থাকে এইটো ডাঙৰ থাকে আৰু যোনটো পজিটিভৰ টাৰ্মিনেল থাকিব এইটো সৰু থাকিব এই ভিতৰৰ যোনটো হয় এইটো দেখা পালে গম পাব তো এতিয়া আমি এলইডিটো কাটিলোঁ তো আমি ট্ৰানজিষ্টাৰটো ল'ম তাৰে যোনটো পজিটিভ পিন হ'ব এলইডিৰ এই কালেক্টৰত এটা কানেকশ্যনটো হ'ব চাই ল'ব পাৰে যোনটো মাইনাছ পিন থাকিব এইটো কালেক্টৰৰ লগত দুটা ট্ৰানজিষ্টাৰ কালেক্টৰৰ লগত একেলগত কানেকশ্যন কৰিব দিম মানে এতিয়া আমি বেটাৰীটো ল'ম বেটাৰীটোৰ আমি যোনটো পজিটিভ পিন থাকিব পজিটিভটো আমি এলইডিৰ পজিটিভ পিনত লগাই দিম এটা এমিটাৰ আমাৰ ফাৰ্ষ্ট ট্ৰানজিষ্টাৰত থাকি গৈছে তো এইটো আমি ফাৰ্ষ্ট ট্ৰানজিষ্টাৰৰ এমিটাৰত কানেকশ্যন কৰোঁ আপোনালোকক মই এটা টেষ্টাৰত ফিট কৰি দেখাই আছোঁ এতিয়া আমি টেষ্টাৰটো ল'লোঁ টেষ্টাৰটো আমি বেক চাইডে খুলি ল'ম খুলি কেনে ভিতৰত আপোনাৰ যিখিনি বস্তু আছে স্প্ৰিং এণ্ড আপোনাৰ এলইডিখিনি এইখিনি ওলাই ল'ম ওলাই কেনে যোনটো আমি সাৰ্কিট বনাইছোঁ যোনটো গেজেটৰ কাৰণে আমি সাৰ্কিট বনাইছোঁ এই সাৰ্কিটটো আমি এতিয়া টেষ্টাৰৰ ভিতৰত সোমাই ল'ম এণ্ড ফিক্স কৰি ল'ম তো আমি এনেকৈ ফিক্স কৰি ল'লোঁ ফিক্স কৰি টেষ্টাৰ ভিতৰত আপোনাৰ সাৰ্কিটখিনি ফিক্স কৰি ল'লোঁ কেপ মাৰি ল'লোঁ এতিয়া আপোনালোকক এইটো মেজিক টেষ্টাৰ বা ৱাইফাই টেষ্টাৰ কেনেধৰণে কাম কৰে বা কি কাম কৰে আপোনালোকে ভাবি আছে তো এইটো আমি এতিয়া টেষ্ট কৰি দেখাম এতিয়া এইটো চাইছে এটা আপোনাৰ আমাৰ পাৱাৰ চকেট 220 ভল্টৰ হয় এয়া
220 ভোল্ট AC ভল্টৰ ইয়াতে আমি টেষ্টাৰটো সোমাই দিম দেখা পাইছে টাচ কৰিব নালাগে লাইট ব্লিংকিং কৰি আছে এইটো ফেজ লাইন হয় গম পাইছে এনেকা চেক কৰিব পাৰিব ইয়াতে ভৰাই দিব এইটো ব্লিংক কৰা নাই মেবি পাতলকৈ অলপ ব্লিংক কৰি আছে কিন্তু এইটো নাই কৰা তারপরে এইটো আপোনাৰ ব্লিংক কৰা নাই তে আপোনাৰ এইটো গম পাব এইটো কি নিউট্ৰেল লাইন আমি ইয়াতে ভৰাই দিয়াৰ লগে লগে এইটো চাব ফেজ লাইন এইটো ব্লিংক কৰি আছে পুৰা ব্ৰাইট কৰি এতিয়া আপোনালোকক মই ইয়াৰে মেইন ৰিজন এইটোতো আপোনালোকে চেক কৰিবই পাৰে এটা মেইন আপোনালোকক মই চেক কৰি দেখাম যে এইটো আমি ৱাইফাই বা মেজিক টেষ্টাৰ কিয় বুলি কওঁ এতিয়া আপোনালোকক দিছোঁ এই বৰ্ডৰে আপোনাৰ সাইডৰ যোনটো ৱায়াৰ আছে মই তাৰপিছত যিমানে লৈ যাম এটা ভাবিছে ব্লিংকিং কৰি আছে তো এয়া হৈছে মেজিক টেষ্টাৰ বা ৱাইফাই টেষ্টাৰ এটা মই আপোনালোকক আৰু এটা এক্সাম্পল দি পিনে মই দেখাই আছোঁ এইটো তাৰ লৈ লৈছোঁ আপোনাৰ এইটো তাৰ লৈ লৈছোঁ ইয়াতে মই ডিছকানেক্ট কৰি ৰাখিছোঁ ইয়াতে টেপ মাৰি থৈছোঁ এইটো মানে এজ এ ডেমো হয় ডেমো তাৰ বুলি ভাবিব পাৰে যে আমি ৱায়াৰিঙৰ কথা কেতিয়াবা ভিতৰত ক'ত শ্বৰ্ট আছে আমি চেক কৰিব লাগে তাৰটো ক'তখিনিত বেয়া আছে ক'ত ডিছকানেক্ট আছে বা ক'ত আমি মাল্টিমিটাৰ যেনেকৈ আমি কোৱান্টিটি চেক কৰোঁ এইটো ৱাইফাই মেজিক টেষ্টাৰে আপোনাৰ এইটো বিনা আপোনাৰ টাৰ্মিনেলৰ টাচ কৰাকৈ ওপৰৰ বডিৰ ওপৰতে আপোনাক দেখাই দিব তে এইটো মই ইয়াতে ফেজ লাইনত ভৰাই দিছোঁ এতিয়া আপোনালোকক দেখাই আছোঁ এই দেখা পাইছে তো এইখিনিত ব্লিংক কৰি আছে মেবি মই থৈ লওঁ ব্লিংক কৰি আছে মই যিহেতু সৰি এইফালে আনিব লাগিব কাৰণ সেইটো তাৰটোৰ লগত টাচ হৈ আছে তো মই এইখিনিৰ পৰা দেখাম এইটো চাগে ব্লিংক কৰি আছে যিয়ে মই ইয়াৰ ক্ৰছ কৰিলোঁ আপুনি দেখিছে ব্ৰাইটটো কমি গৈছে একবাৰে টোটেলি অফ হৈ গৈছে চাওক অফ হৈ গৈছে মানে আমাৰ তাৰটো এইখিনি ডিছকানেক্ট আছে কেনে অফ হৈ গৈছে এণ্ড এইটোৱে কাম ইয়াৰ যে আপোনাৰ মেজিক টেষ্টাৰ বা ৱাইফাই টেষ্টাৰৰ কামটো এইটোৱে আপুনি যিকোনো ৱেৰ বা যিকোনো আপোনাৰ ইলেক্ট্ৰিচিটিৰ ফেজ নিউট্ৰেল চেক কৰিব হ'লে আপুনি এই টেষ্টাৰটো বিনা টাচ কৰি বা বিনা স্পৰ্শ কৰি বা আপুনি কোনো তাৰ আপোনাৰ মাল্টিমিটাৰ নোহোৱাকৈ আপুনি এইটো চেক কৰিব পাৰিব যিকোনো বস্তু আপুনি যিকোনো কেবুলেই চেক কৰিব যে তাতে লাইন আছে নে নাই বা নিউট্ৰেল না ফেজ সেইটোতো চেক কৰিব পাৰে ডাইৰেক্ট লাইনতো সোমাই চেক কৰিব পাৰে তো সেইটোৱে হয় তো আজিৰ ভিডিঅ' টপিকটো এইটোৱে আছিলে কি এটা ৱাইফাই বা মেজিক টেষ্টাৰ কেনেকৈ বনাব পাৰি বা কি বস্তু লাগিব কম খৰচৰ ভিতৰত মেবি মই সঁচা কওঁ এইটো মোক বনাওঁতে যাওঁতে মোৰ আপোনাৰ 15 টকাৰ পৰা 16 টকাৰ ভিতৰত পৰিছে কাৰণ ভিতৰৰ কম্পনেণ্ট কেইটা আৰু বেটাৰী কেইটাৰ দামহে পৰিছে বাকী টেষ্টাৰটো মোৰ পুৰণা আছিলে আগতে এণ্ড মোৰ আগত এনেকৈ টেষ্টাৰ যিহেতু মই এটা ইলেক্ট্ৰিচিয়ানৰ মোৰ তাত টেষ্টাৰ আছিলে মেবি এনেকৈ টেষ্টাৰ ল'লে মই আগতে কৈ দিছোঁ আপোনালোকে এনেকৈ টেষ্টাৰ নল'ব কাৰণ এইটো হ'লটো বহুত সৰু হয় ইয়াৰে হ'লটো ডাঙৰ হয় তাতে চব আহি যাব ইয়াতে নাহে ইয়াতে মোৰ অলৰেডি ইয়াতে দেখা পাইছে মই ইয়াতে ট্ৰানজিষ্টাৰ LED ভৰাইছিলোঁ কিন্তু ওলাই নাহিল তো মোৰ টেষ্টাৰটো বেয়া হ'ল এনেই ৰাফ ইউজ কৰিব পাৰি তো আজিৰ টপিকটো এইখিনি আছিলে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰে ডায়েগ্ৰাম লাগিলে মই অলৰেডি ভিডিঅ'ৰ ডায়েগ্ৰাম দি দিছোঁ আপোনালোকে ডায়েগ্ৰামটো চাই দিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল যদি আপোনালোকে নতুন হয় তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ভিডিঅ' মই মোৰ চেনেলত আপলোড কৰিয়ে থাকোঁ তো সেইবিলাক চাব হ'লে বেল আইকনটো প্ৰেছ কৰি দিব তো আজিলৈকে এইখিনিতে সামৰিছোঁ জয় অসম ধন্যবাদ